Hello everyone, Delta Maths YouTube channel to another video লৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি শইকীয়া সো আজি এই ভিডিওটো তোমালোকৰ লগত Bsc 6th semester যিখন partial differential equation paper আছে সেই পেপাৰখনৰ অন্যটা টপিক ডিসকাস কৰিব গৈ আছো আৰু সেই টপিকটো হৈছে ভালকে মন কৰিবা geometrical interpretation of first order partial differential equation so geometrical interpretation of first order PDE ঠিক আছে তো geometrical interpretation of first order partial differential equation means কি হয় যে আমি কি কৰিব লাগে first order differential equation বোৰ যিবোৰ আমি অলৰেডি পঢ়িছো linear semi linear quasi linear so সেই সম্পৰ্কে আমি যিবোৰ প্ৰিভিয়াস ভিডিওবোৰ আলোচনা কৰিলো সেই differential equation বোৰে জ্যামিতিক ভাৱে কি বুজায় আমি সেই সম্পৰ্কে আজি এই ভিডিওটোত আলোচনা কৰিম সবিশেষ ঠিক আছে তো তাৰ আগতে মই কিছুমান ইম্পৰ্টেন্ট কথা আছে এই geometrical interpretation টোৰ লগত ৰিলেটেড সো সেই ইম্পৰ্টেন্ট যিবোৰ পইণ্টছ আছে সেই পইণ্টছবোৰ ফাৰ্স্ট ডিসকাস কৰি ল'ব বিচাৰিছো যাতে থ্ৰুআউট দ্য এক্সপ্লেনেশ্যন অফ geometrical interpretation of first order differential equation তোমালোকৰ যাতে কোনো কনফিউজন নহয় সো মই ধুনিয়াকৈ সেই কথাবোৰ আগতে সেই কাৰণে কৰি ল'ব বিচাৰিছো ঠিক আছে যাতে তোমালোকে সেই বস্তুবোৰ যিবোৰ geometrical interpretation হয় first order partial differential equationৰ তো সেইখিনি ডিসকাস কৰোঁতে যাতে তোমালোকৰ কোনো খুঁত ৰৈ নাযায় সো সেই কাৰণে মই সেই কথাখিনি আগতে কৈ ল'ব বিচাৰিছো সো ফাৰ্স্ট পইণ্টটো হৈছে যে আমি তোমালোকে ভেক্টৰ ক্যালকুলেশন মেবি পাইও আহিব পাৰা সো আগৰ সেমিষ্টাৰবোৰত সিবিসি সিলেবাসটোৰ বিষয়ে মই খুব বেছি কনসাৰ্ন নহয় সো গুটেখিনি সিলেবাসত কি আছে মোৰ মনত নাই এক্স্যাক্টলি বাট এনিৱে মই ভেক্টৰ ক্যালকুলাস মই ফাৰ্স্ট সেমিষ্টাৰত পঢ়াইছো বাট in between মই থাৰ্ড সেমিষ্টাৰ বা তেনেকুৱা ফোৰ্থ সেমিষ্টাৰত আজিলৈকে ভেক্টৰ ক্যালকুলাসৰ সম্পৰ্কে মই পঢ়োৱা নাই এতিয়ালৈকে যদি পঢ়াও তো আগতে আমি পাইছিলো তো আমাৰ যেটো সিলেবাস আছিল নন সিবিসিএস সিলেবাসত গ্ৰেডিয়েন্ট কাৰ্ল ডাইভাৰজেন্ট কনভাৰজেন্ট সেইবোৰৰ বিষয়ে তো আমি অলৰেডি পাই আহিছো ঠিক আছে তো নন সিবিসিএস সেইখিনি বস্তু লেখা আছিল সেইবোৰ আমি বস্তু পঢ়ি আছো গতিকে মনত আছে তো সেই কাৰণে মই এতিয়া কৈ দিওঁতে একো অসুবিধা হোৱা নাই তো এইখিনি মই ধুনিয়াকৈ এক্সপ্লেইন কৰি দিব পাৰিম তোমালোকক ইয়াতে ভেক্টৰ ক্যালকুলাসৰ লগত ৰিলেটেড দ্যাট মিন্স ডাইভাৰজেন্ট কাৰ্ল গ্ৰেডিয়েন্ট সেই বুৰ সম্পৰ্কে আমি আগতে পঢ়িছিলো ঠিক আছে বিএসসি আমি নন সিবিএসসি সিলেবাসত পঢ়িছো এটা তোমালোকৰ সিলেবাসবিলাকত এনেকুৱা হৈছে যে কিছুমান বস্তু সংমিশ্ৰণ কৰি দিছে মানে সব বস্তু মিক্স আপ হৈ আছে বস্তুবোৰ তো সিস্টেমেটিক ওয়েট মানে বস্তুবোৰ মই বিচাৰি পোৱা নাই আজিলৈকে তোমালোকৰ সিলেবাসত সো এনিৱে পঢ়িবটো লাগিব একৰ্ডিং টু দা সিলেবাস তোমালোকে লাৰ্ন কৰিবই লাগিব সো তথাপিতো আমি যেহেতু এইবোৰ পঢ়ি আইছো আৰু মাষ্টাৰ ডিগ্ৰীটো কিছুমান গ্ৰেডিয়েন্ট কাৰ্লৰ সম্পৰ্কে আৰু মই এতিয়াও সেইবোৰৰ লগতে জড়িত হৈ আছো যেহেতু সো এইবোৰ সম্পৰ্কে ভালকে এটা আইডিয়া আছে ধাৰণা আছে সেই ধাৰণাটো তোমালোক দি ল'ব বিচাৰিছো যাতে এই জিওমেট্ৰিকেল ইন্টাৰপ্ৰিটেশনটোত যেতিয়া গ্ৰেডিয়েন্ট কাৰ্লৰ সম্পৰ্কে কিবা কথা আহে তেতিয়া বুজো যে তোমালোকৰ অসুবিধা নহয় ঠিক আছে এতিয়া চোৱা গ্ৰেডিয়েন্ট অফ এফ ঠিক আছে গ্ৰেডিয়েন্ট অফ এফ বুলি কোৱাৰ লগে লগে তোমালোকে কি বুজা তো এই সম্পৰ্কে প্ৰথমতে আমি শিকিলো অকমান ঠিক আছে তো গ্ৰেডিয়েন্ট অফ এফ যদি পাইছা তো এনিৱে তোমালোকে যদি জনা তো খুব ভাল কথা আৰু যদি নজনা এবাৰ চাই লোৱা যাতে এই জিওমেট্ৰিকেল ইন্টাৰপ্ৰিটেশনটো এক্সপ্লেইন কৰোঁতে কোনো ধৰণৰ অসুবিধা নহয় তো গ্ৰেডিয়েন্ট অফ এফ বুলি কোৱাৰ লগে লগে এইটো এটা হ'ল নাবলা অপাৰেটৰ বুলি কোৱা হয় তো নাবলা অপাৰেটৰ ইয়াক আমি এই অপাৰেটৰটো কেনেকৈ লিখা হয় তোমালোকে ভালকৈ মন কৰিবা আই কেপ যদি এফ টো তিনটা f is a function of 3 variable হয় suppose f is a function of x y z ঠিক আছে two variable হলেও এই নাবলা অপাৰেটৰটোৰ কাৰণে লিখিব পাৰি 3 ভেৰিয়েবলৰ কাৰণেও লিখিব পাৰি যদি আমি suppose in case 3 variable that means f is a function of 3 variable x y z হয় তেতিয়া হলে আমি এই নাবলা অপাৰেটৰটো কেনেকৈ লিখিম তোমালোকে মন কৰিবা ঠিক আছে gradient of f equal to I cap del x partial derivative of x with respect to x del f তাৰপিছত কি লিখিম del x z cap then del y লিখিম plus k cap del z লিখিম ঠিক আছে আৰু মোৰ মনত আছে মই যেতিয়া হাই সেকেন্ডাৰী পঢ়িছিলো হাই সেকেন্ডাৰী ইলেক্ট্ৰষ্টেটিক্সত এই নাবলা অপাৰেটৰটো সম্পৰ্কে আমি পাইছিলো ঠিক আছে হাই সেকেন্ডাৰী ফিজিক্সত আছিল ঠিক আছে তো এনিৱে তোমালোকে ইয়াতো পাবা মেথছৰটো মেথছৰে বস্তু একচুৱেলি ফিজিক্সৰ বস্তুবোৰ মেথছৰ ফৰ্মুলা দি পেলাই বেছিভাগ
কৰা যায় ঠিক আছে তো এই নাম্বাৰ অপাৰেটৰটো এনেকৈ লিখা যায় i cap del x plus j cap del y plus k cap del z এই del x del y del z কি হয় partial derivative of a function with respect to x y and z respectively then f ঠিক আছে then f where f is a function of x y z ঠিক আছে so gradient of f বুলি ক'লে so এনেদৰে আমি বুজিব লাগিব তো এই কথাটো তোমালোকে জানিব লাগিব আৰু gradient of f ৰ geometrical interpretation কি হয় বুলি ক'লে তোমালোকে জানিব লাগিব it represents gradient of f represents normal to a surface ঠিক আছে তো gradient of f এ কি ৰিপ্ৰেজেন্ট কৰে normal to a surface ৰিপ্ৰেজেন্ট কৰে আৰু ইয়াক যদি আমি জিমেট্ৰিক্যালি আমি ড্ৰ কৰিব বিচাৰো দ্যাট মিন্স ডায়াগ্ৰামেটিক্যালি আমি যদি ড্ৰ কৰি দেখাব বিচাৰো তো কেনেকুৱা হ'ব সো দিস ইজ সে xyz ঠিক আছে xyz তো ইয়াত এটা সারফেস আছে যিকোনো এটা সারফেস ঠিক আছে সো ইট ৰিপ্ৰেজেন্টস normal to a surface সো এনেকুৱা it represents normal to a surface so অলপ ডাঙৰকৈ আঁকি দিলে তোমালোকৰ বুজাত সহায় হ'ব অকমান মই ডায়াগ্ৰামটোত অলপ ডাঙৰকৈ normal to ডাঙৰকৈ আঁকি দিব বিচাৰিছো this is a surface it represents normal to a surface ঠিক আছে so this represents gradient of f ঠিক আছে so এইটো হ'ল geometrical representation of gradient of f আৰু mathematically ইয়াক এনেদৰে লিখা হয় ঠিক আছে তো তোমালোক এই কথাটো তোমালোকে বুজি ৰাখা এতিয়া আমি এই gradient of f ৰ সহায়ত তো আমি কেনেদৰে আমি partial differential first order partial differential equation এটা geometrical interpretation টো বুজিব পাৰো তোমালোকে throughout the video ধুনীয়াকৈ বুজি পাই যাবা ঠিক আছে কাৰণ এই বস্তুটো যদি নাজানা তো তাত মই কিছুমান কথা এক্সপ্লেইন কৰোতে বুজিবলৈ অকমান অসুবিধা হ'ব সো আগতীয়াকৈ মই কথাটো কৈ লৈছো gradient of f ৰ মিনিংটো আৰু geometrical interpretation so it represents what normal to a surface represent কৰে এতিয়া আহো আমি geometrical interpretation of first order partial differential equation ঠিক আছে তো তোমালোকে লিখিবা যে কেনেকৈ লিখিবা যে টু ইনভেষ্টিগেট তো আজি ভিডিওটো অলপ কনসেপচুৱেল ভিডিও ঠিক আছে তোমালোকে বস্তুখিনি বুজিবলৈ লাৰ্ণ কৰি যত্ন কৰিবা আৰু যদি পৰীক্ষাত আহে ধুনীয়াকৈ এনেকৈ লিখিবা ঠিক আছে সো 1 মাৰ্কৰ কোৱেশ্চন আহিলে জাস্ট এটা পইণ্ট লিখি দিলেই হ'ব কি বুজায় তো যদি অকমান বেছি মাৰ্কৰ কোৱেশ্চন আহে তেনেহ'লে গোটেইখিনি বস্তু তোমালোকে থ্ৰু আউট মানে তোমালোকে লিখিব লাগিব ঠিক আছে টু ইনভেষ্টিগেট দ্য জিমেট্ৰিকেল সো মই ধুনীয়াকৈ লিখি দিছোঁ বস্তুবোৰ তোমালোকে মন কৰিবা জিমেট্ৰিকেল টু ইনভেষ্টিগেট দ্য জিমেট্ৰিকেল কণ্টেণ্ট of first order PDE partial differential equation let us consider আমি এটা quasi-linear তো quasi-linear বুলি ক'লে first order partial differential equation এটা পৰে সো মই আগৰ ভিডিওটোত কৈছো let us consider a quasi-linear equation quasi-linear so মই এটা quasi-linear কি হয় মই এটো এক্সপ্লেইন কৰি নাথাকো কাৰণ অলৰেডি এইবোৰ সম্পৰ্কে আলোচনা কৰা হৈছে আগৰ ভিডিওত quasi-linear differential DE in short differential equation তো কেনেকুৱা টাইপৰ হয় a x y u কি থাকে ux plus b x y u that means a is a function of x y u then ux the partial derivative differentiation of the function u with respect to x then uy minus cxy u equal to 0 তো এই টার্মটো রাইট হ্যান্ড সাইডত আছিল তো এনিওয়ে রাইট হ্যান্ড সাইডৰ পৰা লেফট হ্যান্ড সাইডলৈ আহিলে মাইনাস হৈ যাব minus cx c is a function of x y and u ঠিক আছে সো এটো এটা quasi-linear আমি geometrical interpretation টো ডিসকাস কৰিব কাৰণে আমি কি কৰিছো এটা জেনাৰেল quasi-linear differential equation আমি কনসিডাৰ কৰি লৈছো this is the partial differential equation আৰু এটো equation 1 আমি ডিনোট কৰি লৈছো ঠিক আছে সো এতিয়া তোমালোকে বস্তুটো মন কৰিবা ঠিক আছে সো আমি কেনেকৈ জিমেট্ৰিক্যালি আমি ইন্টাৰপ্ৰেট কৰিব পাৰো বস্তুখিনি তো মন কৰি যাবা ঠিক আছে সো এইখিনি মুছি দিছো সো মই জাস্ট ইকুৱেশ্যনটো মই ৰাখি দিছো ঠিক আছে now we assume that
the solution of one. So আমি এনেকুৱা এটা ইকুৱেশ্যন যদি পাই যাওঁ, ইকুৱেশ্যনটো আমি সলভ কৰিব জানো, আমি লাষ্ট ভিডিঅ'ত সলিউশ্যন কেনেকৈ ফাইণ্ড আউট কৰে সেই সম্পৰ্কে আলোচনা কৰিছোঁ। বাট ইয়াতে আমি সলিউশ্যনটো আমি ইন জেনেৰেল ষ্ট্ৰাকচাৰ এটাত ৰাখিম, কাৰণ এইটো এটা আৰ্বিট্ৰেৰী হয় ন বস্তুটো, মানে তো ইয়াত এ বি চি এইবোৰ যিকোনো ভেলু থাকিব পাৰে এই ষ্ট্ৰাকচাৰটোত, এজ এ ফাংচন অফ এক্স ৱাই ইউ এণ্ড বি এক্স ৱাই ইউ চি এক্স ৱাই ইউ। তো ডিফাৰেণ্ট ভেলু থাকিব পাৰে, গতিকে ডিফাৰেণ্ট ভেলুৰ কাৰণে এ বি চি সলিউশ্যনটো ডিফাৰেণ্ট হ'ব, ঠিক আছে। তো সেইটো কাৰণে আমি এটা জেনেৰেল মানে সলিউশ্যন এটা আমি কনচিডাৰেশ্যনত লৈছোঁ। উই এজুম ডেট দ্য সলিউশ্যন অফ ওৱান ইকুৱেশ্যন 1b আমি ধৰি লৈছোঁ ইউ এক্স ৱাই ইকুৱেল টু ইউ। এইটো এটা সলিউশ্যন আমি কনচিডাৰেশ্যনত লৈছোঁ। এই ইকুৱেশ্যনটোৰ এটা সলিউশ্যন ধৰি লৈছোঁ, এইটোৱে এটা সলিউশ্যন, ঠিক আছে। তো ইয়াকে আমি ইমপ্লিচিট ফৰ্মত কেনেকৈ লিখিম? দিছ solution in implicit form can be written as তো ইমপ্লিচিট ফাংচনৰ বিষয়ে, ডিফাৰেঞ্চিয়েশ্যনৰ বিষয়ে আগতে পঢ়িছা তোমালোকে হায়াৰ ছেকেণ্ডেৰীটো, ঠিক আছে। তো ইমপ্লিচিট ফৰ্ম বুলি কোৱাৰ লগে লগে কি কৰোঁ, এই লেফ্ট হেণ্ড ছাইডৰ টাৰ্মটো ৰাইট হেণ্ড ছাইডৰ টাৰ্মটো লেফ্ট হেণ্ড ছাইডত লৈ আহোঁ, ঠিক আছে। বস্তুবোৰ মিক্স কৰি লওঁ মানে, ঠিক আছে। তো লৈ আনি পেলাই আমি কি কৰোঁ, তাক আমি কি কৰোঁ যে এটা বেলেগ এটা ফাংচন ডিনোট কৰি পেলাই আমি সেই ইমপ্লিচিট ফাংচনটো ডিনোট কৰোঁ, ঠিক আছে। তো ইয়াক আমি কেনেকৈ লিখিম? চ' এফ ইজ হোৱাট, কি হ'ব যে ইউ এক্স ৱাই মাইনাছ ইউ, ঠিক আছে। তো দিছ ইজ দ্য সলিউশ্যন ফৰ দ্য ইকুৱেশ্যন 1 ইন ইমপ্লিচিট ফৰ্ম, ঠিক আছে। ইমপ্লিচিট ফৰ্মত এনেকৈ লিখিব পাৰোঁ, এই যিটো ইকুৱেশ্যন লৈছিলোঁ, ডেট মিনছ এ এক্স ৱাই পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোৰ কাৰণে সলিউশ্যন এক্স ৱাই ইউ এক্স প্লাছ বি এক্স ৱাই ইউ ৱাই মাইনাছ চি এক্স ৱাই ইউ ইকুৱেল টু 0। এই ইকুৱেশ্যনটোৰ কাৰণে, ইকুৱেশ্যন নম্বৰ 1ৰ কাৰণে সলিউশ্যনটো ইমপ্লিচিট ফৰ্মত কেনেকৈ লৈছোঁ, এইটো, ঠিক আছে। এফ ইকুৱেল টু ইউ এক্স ৱাই মাইনাছ ইউ, ঠিক আছে। চ' এইখিনিলৈকে তোমালোকে আই হোপ ক্লিয়াৰ বুজি পাইছা। কিবা যদি ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা, ঠিক আছে। এতিয়া চোৱা, এইটোক ইকুৱেশ্যন নম্বৰ আমি 2 ডিনোট কৰোঁ, ঠিক আছে। এণ্ড এইটোৱে কি ৰিপ্ৰেজেণ্ট কৰে? দিছ ৰিপ্ৰেজেণ্টছ সলিউশ্যন ছাৰফেচ, কাৰণ এইটো এটা সলিউশ্যন হয় এই ইকুৱেশ্যন নম্বৰ 1ৰ। আৰু এইটো কি হয় চোৱাচোন, এফটো এটা ফাংচন অফ এক্স ৱাই এণ্ড ইউ হয়, তো ক্লিয়াৰলি দেখা পাই আছা। তো এক্স ৱাই ইউ ইয়াত প্ৰেজেণ্ট আছে। তো এক্স ৱাই ইউ ৰিপ্ৰেজেণ্ট থাকিলে কি হ'ব, এইটোৱে কি ৰিপ্ৰেজেণ্ট কৰিব? এখন প্লেন ৰিপ্ৰেজেণ্ট কৰিব, ঠিক আছে। সলিউশ্যন ছাৰফেচ ৰিপ্ৰেজেণ্ট কৰিব, ঠিক আছে। তো দিছ ৰিপ্ৰেজেণ্টছ সলিউশ্যন ছাৰফেচ ইন এক্স ৱাই ইউ স্পেচ, ঠিক আছে। তো এক্স ৱাই ইউ, ডেট মিনছ আমি যদি ইয়াতো জেড ৰাখিলোহেঁতেন তেতিয়াহ'লে কি ক'লোহেঁতেন, এক্স ৱাই জেড স্পেচত বুলি ক'লোহেঁতেন। বাট ইয়াতে এক্স ইউ আছে যিহেতু আমি ইউ ডি ডিনোট কৰিছোঁ, গতিকে ইয়াত কি ক'ম, এক্স ৱাই ইউ স্পেচত কি কৰিব, এজ এ সলিউশ্যন ছাৰফেচ হিচাপে ই ৰিপ্ৰেজেণ্ট কৰিব। দিছ ইকুৱেশ্যন ৰিপ্ৰেজেণ্টছ এ সলিউশ্যন ছাৰফেচ ইন এক্স ৱাই ইউ স্পেচ, ঠিক আছে। তো আই হোপ ক্লিয়াৰলি বুজি পাইছা বস্তুটো। তো ইয়াকে আকৌ কি কোৱা হয়, ইট ইজ চামটাইমছ কল্ড, ইট ইজ অলছ' কল্ড, এই কথাখিনি মনত ৰাখিব লাগিব তোমালোকে। ইট ইজ অলছ' কল্ড কি কোৱা হয়, ইণ্টিগ্ৰেল ছাৰফেচ বুলিও কোৱা হয়, ঠিক আছে। ইণ্টিগ্ৰেল ছাৰফেচ বুলিও কোৱা হয়, ঠিক আছে। এইখিনি কথা মনত ৰাখিবা, ঠিক আছে। তো এই এফে কি ৰিপ্ৰেজেণ্ট কৰে, সলিউশ্যন ছাৰফেচ ৰিপ্ৰেজেণ্ট কৰে ইন এক্স ৱাই ইউ স্পেচ, আৰু ইট ইজ অলছ' কল্ড কি কোৱা হয়, ইণ্টিগ্ৰেল ছাৰফেচ বুলি পেলাই কোৱা হয়, ঠিক আছে। ইট অলছ' ৰিপ্ৰেজেণ্টছ ইণ্টিগ্ৰেল ছাৰফেচ। চ' এইখিনি কথা মনত ৰাখিব লাগিব। এতিয়া আমি জিঅমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যনটো একচুৱেলি কি বুজাই গৈ ৰিপ্ৰেজেণ্ট কৰিব ফাৰ্ষ্ট অৰ্ডাৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো, সেইটো আমি লাৰ্ণ কৰিব গৈ আছোঁ, ঠিক আছে। তো ফাইনেল সেই বস্তুখিনি এচিভ কৰা নাই এতিয়াও। চ' আমি আৰু কেইটামান ষ্টেপৰ পাছত তোমালোকে আইডিয়াটো পাই যাবা, ঠিক আছে। So at any point x y u on the solution surface that is solution surface বুলি কোৱাৰ লগে লগে কোনটো হ'ব, f
ইউ এক্স ৱাই মাইনাছ ইউ ঠিক আছে এইটো হৈছিলে তো সলিউশ্যন সাৰফেস হয় যে যিটো গিভেন পাৰ্চিয়েল কোৱাজি-লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেনশিয়েল ইকুৱেশ্যন আমি 1 নম্বৰ ইকুৱেশ্যন 1 নম্বৰ কনসিডাৰ কৰিছোঁ তাৰ কাৰণে সলিউশ্যন সাৰফেসটো কি হয় এইটো হয় ঠিক আছে f ইকুৱেল টু ইউ এক্স ৱাই মাইনাছ ইউ ইছে এট এনি পইণ্ট এক্স ৱাই ইউ অন দ্য সলিউশ্যন সাৰফেস এটা কোৱা আছে যে এই যিটো সলিউশ্যন সাৰফেস হয় এই সলিউশ্যন সাৰফেসটোৰ যিকোনো এটা পইণ্ট এক্স ৱাই ইউত এতিয়া আমি যদি গ্ৰেড অফ এফ লওঁ ডেট মিনছ গ্ৰেডিয়েণ্ট অফ এফ লওঁ সো সেইটো আমি কি পাওঁ চোৱাচোন আৰু গ্ৰেডিয়েণ্ট অফ এফ বুলি ল'লে আমি কি পাওঁ গ্ৰেডিয়েণ্ট অফ এফ কি ৰিপ্ৰেজেণ্ট কৰে নৰ্মেল টু এ সাৰফেস কাৰণ এইটো এটা সলিউশ্যন সাৰফেস হয় সাৰফেস ৰিপ্ৰেজেণ্ট কৰি আছে গতিকে সাৰফেসটোৰ যদি এই সাৰফেসটোৰ যদি আমি গ্ৰেডিয়েণ্ট অফ এফ লওঁ তি কি কৰিব ইট ৰিপ্ৰেজেণ্টছ এ নৰ্মেল টু দ্য সাৰফেস ঠিক আছে তো এই কথাখিনি এই গ্ৰেডিয়েণ্ট অফ এফৰ যিহেতু ইয়াতে কনচিডাৰেশ্যনটো আছে জিমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যনত গতিকে মই এই গ্ৰেডিয়েণ্ট অফ এফৰ জিমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যনটো আগতে দি লৈছোঁ যে তোমালোকৰ বুজাত সহায় হয় ঠিক আছে সো এট এনি পইণ্ট এক্স ৱাই ইউ অন দ্য সলিউশ্যন সাৰফেস ডেট মিনছ এইটো যদি আমি এক্স ৱাই সাপোজ এক্স ৱাই ইউ যদি লৈছোঁ তেতিয়াহ'লে যিকোনো এটা সাৰফেস এনেকুৱা যদি কনচিডাৰেশ্যন লওঁ তেতিয়াহ'লে ইয়াতে এই সলিউশ্যন সাৰফেস এইটো সলিউশ্যন সাৰফেস হয় এক্স ৱাই ইউ যিখন স্পেচ হয় সেই স্পেচত এইটো এটা যদি সলিউশ্যন সাৰফেস এফ বুলি ডিনোট কৰোঁ তেনেহ'লে আমি যদি গ্ৰেড অফ এফ লওঁ ইট ৰিপ্ৰেজেণ্টছ নৰ্মেল টু এ সাৰফেস ডেট মিনছ এইটো কি ৰিপ্ৰেজেণ্ট কৰিব নৰ্মেল টু দিছ সাৰফেস ৰিপ্ৰেজেণ্ট কৰিব চ' এইটো হ'ল জিমেট্ৰিকেলি আমি এই এনেদৰে বুজিব পাৰোঁ চ' গ্ৰেড এফ লৈ লোৱাৰ লগে লগে ইফ দিছ সাৰফেস এফ সলিউশ্যন সাৰফেস এফ ফৰ দ্য given quasi-linear partial differential equation যদি ইয়াৰ আমি গ্ৰেড অফ এফ লওঁ দিছ ৰিপ্ৰেজেণ্টছ নৰ্মেল টু এ সাৰফেস ঠিক আছে চ' এই এনেকৈ তোমালোকে এই বস্তুটো বুজিব লাগিব ঠিক আছে এতিয়া তোমালোকে চোৱা কি কোৱা আছে যে এট এনি পইণ্ট এক্স ৱাই ইউ অন দ্য সলিউশ্যন সাৰফেস that is f equal to u x y minus u gradient of f represents normal to the solution surface ঠিক আছে এই সলিউশ্যন সাৰফেসটোৰ ওপৰত এটা নৰ্মেল ৰিপ্ৰেজেণ্ট কৰিব সলিউশ্যন সাৰফেস ঠিক আছে এতিয়া চোৱা আমি গ্ৰেড অফ এফটো ফাইণ্ড আউট কৰিম তোমালোকে মন কৰিবা গ্ৰেড অফ এফটো আমি কেনেদৰে ফাইণ্ড আউট কৰোঁ অলৰেডি এটা ফৰ্মুলা মই তোমালোকক দেখাইছিলোঁ যে সেই ফৰ্মুলাটো কি হয় সেই ফৰ্মুলাটোৰ জৰিয়তে আমি গ্ৰেড অফ এফ ফৰ দিছ সলিউশ্যন সাৰফেস আমি ফাইণ্ড আউট কৰিম ঠিক আছে চ' গ্ৰেড অফ এফ বুলি কোৱাৰ লগে লগে কি হ'ব গ্ৰেডিয়েণ্টটোৰ আমি ফৰ্মুলা কি জানো অলৰেডি মই দেখাইছোঁ তোমালোকক আই কেপ কি হয় আই কেপ ডেল ডেল এক্স প্লাছ জে কেপ ডেল ডেল ৱাই ইয়াতে জেড নাই ইয়াতে কি আছে ইউ আছে গতিকে এইটো আমি কি লিখিম কে কেপ ডেল ডেল ইউ ঠিক আছে আৰু এফ কি হয় এফটো কি হয় ইয়াত দেখা পাই আছা ইউ এক্স ৱাই মাইনাছ ইউ ঠিক আছে চ' এই কথাটো তোমালোকে বুজি লোৱা ঠিক আছে এতিয়া চোৱা এতিয়া তোমালোকে যদি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন কৰা চ' ডেট মিনছ এই দুটা টাৰ্ম যদি আমি পূৰণ কৰোঁ তো কি পাম আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন অফ এক্স কৰাৰ লগে লগে ইউ এক্স ৱাই ইউ এই ফাংচনটো কৰাৰ লগে লগে আমি কি পাম চোৱাচোন ইউ এক্স ৱাই ইউ কৰাৰ লগে লগে আমি কি পাম ফাৰ্ষ্ট পাম আই কেপ ডেল ডেল এক্স তো এইটো আমি লিখি লওঁ ইউ এক্স ৱাই তো ধুনীয়াকৈ মই বস্তুখিনি দেখাই দিছোঁ এক্সপ্লেইন কৰি ধুনীয়াকৈ দিছ হৈ গ'ল দেন জে কেপ ডেল ডেল ৱাই ইউ এক্স ৱাই মাইনাছ ইউ প্লাছ কে কেপ ঠিক আছে দেখা পাইছা আই হোপ ডেল ডেল ইউ কি হ'ব ইউ এক্স ৱাই মাইনাছ ইউ ঠিক আছে চ' এইখিনিলৈকে ক্লিয়াৰ হৈছে জাষ্ট পূৰণ কৰি দিলোঁ তো ৰাইট হেণ্ড এই টাৰ্মটোৰ লগত এই টাৰ্মখিনি আমি পূৰণ কৰি ল'লোঁ ঠিক আছে এতিয়া আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন কৰিম চ' তাৰপিছত গ্ৰেড অফ এফ কি হয় আমি ফাইণ্ড আউট কৰিম ঠিক আছে চ' এইটো এটা ইণ্টাৰেষ্টিং কনচেপ্ট হয় তোমালোকে মনত ৰাখিবা এইবিলাক কনচেপ্ট জানিলে ভাল কেতিয়াবা কম্পিটিটিভ এক্সামত সুধি দিয়ে ঠিক আছে আৰু লগতে তোমালোকৰ চিলেবাছৰ কাৰণে চিলেবাছত যিহেতু ইনক্লুড কৰা হৈছে কিন্তু পঢ়াটো জৰুৰী আৰু শ্বৰ্ট ওৱান মাৰ্কৰ কুৱেশ্যন কেতিয়াবা 3 নম্বৰ দি পেলাই কুৱেশ্যন সুধি দিয়ে ঠিক আছে 3 মাৰ্কছ দি পেলাই তো ঠিক আছে চ' এইটো আই কেপ কি হ'ব চ' উইথ ৰেচপেক্ট টু এক্স আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন কৰিম ঠিক আছে চ' ইউজ এ ফাংচন অফ এক্স এণ্ড ৱাই ঠিক আছে গতিকে ইয়াত পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন কৰিলে কি হ'ব উইথ ৰেচপেক্ট টু এক্স হ'লে অকল উইথ ৰেচপেক্ট টু এক্সে বাকী ৱাইটোক আমি এজ এ কনচেনট্ৰেট কৰিব লাগিব ঠিক আছে তো আই কেপ কি হ'ব ডেল ডেল এক্স ইউ এক্স ৱাই ঠিক আছে
ইউ এক্স ৱাই হ'ব মই ফাইনেলি লিখি আছোঁ আৰু ডেল এল এক্স অফ ইউ তো ইউটো কি হ'ব তো এজ এ কনষ্টেণ্ট আমি ট্ৰিট কৰিব লাগিব ঠিক আছে ইউটো এজ এ কনষ্টেণ্ট হৈ গ'ল ইউটো কনষ্টেণ্ট মানে এক্স ৱাই ইউ ফাংচন আছিলে হয়নে নহয় তো এইটো কি হয় ইউটো আমি বেলেগ এটা ভেৰিয়েবল হয় ঠিক আছে তো গতিকে উইথ ৰেচপেক্ট টু যদি এক্স পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন কৰোঁ তো কি হ'ব উইথ ৰেচপেক্ট টু যদি এক্স পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন কৰোঁ এইটো আমি কনষ্টেণ্ট হিচাপে ট্ৰিট কৰিব লাগিব আৰু ইউটো যিহেতু কনষ্টেণ্ট সেইটো 0 হৈ যাব ঠিক আছে চ' আই কেপ ডেল ডেল এক্স ইউ এক্স ৱাই হৈ যাব তো প্লাছ জে কেপ ডেল ডেল ৱাই চিমিলাৰ ৱেট তো এইটো ইউক যদি আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন কৰোঁ উইথ ৰেচপেক্ট টু ৱাই কি হৈ যাব 0 হৈ যাব এইটো ডেল ইউ বাই ডেল ৱাই 0 হৈ যাব আৰু ইউ ইজ এ ফাংচন অফ ইউটো হৈছে কি হয় ইউ ইজ এ ফাংচন অফ এক্স এণ্ড ৱাই গতিকে দিছ ইজ এ ফাংচন অফ এক্স এণ্ড ৱাই চ' আমি কি ক'ব পাৰোঁ ইয়াতে আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যনটো আমি থাকিব সেইটো হ'ব ডেল ডেল ৱাই ইউ এক্স ৱাই ঠিক আছে চ' ফাইনেলি কে কেপ প্লাছ কে কেপ চ' ডেল ডেল ইউ এবাৰ উইথ ৰেচপেক্ট টু ইউ আছে পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন এতিয়া ইউটো কি হয় এই ইউটো চোৱা ফাৰ্ষ্ট ইউটো কি হয় ইউ ইজ এ ফাংচন অফ এক্স এণ্ড ৱাই ইয়াত ইউ আছে জানো দিছ ইউ ইজ অনলি দ্য ফাংচন অফ এক্স এণ্ড ৱাই ইট ইজ নট ফাংচন অফ এক্স ৱাই এণ্ড ইউ চ' ইয়াত এক্স আৰু ৱাই টাৰ্মছতে পাম আমি ইউটো গতিকে ইয়াত যিহেতু ইউটো প্ৰেজেণ্ট নাই গতিকে এইটো কনষ্টেণ্ট হিচাপে ট্ৰিট কৰিব পাৰোঁ আৰু ইয়াৰ যদি আমি ডিফাৰেঞ্চিয়েশ্যন লওঁ ইউ এক্স ৱাই যদি আমি ডিফাৰেঞ্চিয়েশ্যন লওঁ উইথ ৰেচপেক্ট টু ইউ আমি এইটোৰ ভেলু কিমান পাম 0 পাম তো ফাইনেলি কে কেপ কি হ'ব মাইনাছ এইটো চোৱা কে কেপ মাইনাছ চাইন এটা আহিব ডেল ডেল ইউ ইনটু ইউ হ'ব চ' এতিয়া আমি ফাইনেলি যদি এই ভেলুবোৰ লিখোঁ ডিফাৰেঞ্চিয়েশ্যন পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যনৰ ভেলুবোৰ লিখোঁ কি লিখিম আই কেপ ইউ এক্স বুলি লিখিব পাৰোঁ কাৰণ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন অফ দ্য ফাংচন ইউ এক্স ৱাই উইথ ৰেচপেক্ট টু এক্স ৱাই তো দেন জে কেপ কি লিখিব পাৰোঁ ইউ ৱাই তোমালোকে বুজি পাইছা দেন মাইনাছ কে কেপ ইয়াত কি লিখিব পাৰোঁ ডেল ডেল ইউ উইথ ৰেচপেক্ট টু ইউ দেট মিনছ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন অফ ইউ উইথ ৰেচপেক্ট টু ইউ কিমান হ'ব 1 হ'ব চ' এইটো 1 হ'ব ঠিক আছে চ' আমি আনডিপেণ্ডেণ্ট গ্ৰেড অফ এফ কি পালোঁগৈ আই কেপ ইউ এক্স প্লাছ জে কেপ ইউ ৱাই মাইনাছ কে কেপ ইনটু 1 চ' ইয়াকে আমি আৰু এটা ষ্টেণ্ডাৰ্ড ফৰ্ম আছে এনেকৈও লিখিব পাৰোঁ ইন শ্বৰ্ট এনেকৈও লিখোঁ কনচাইজ ফৰ্ম বেছি তো অকণমান শ্বৰ্ট কৰি লিখা যায় ইউ এক্স জাষ্ট কম্পনেণ্টকেইটা লিখি দিওঁ এনেকৈ ইউ ৱাই তোমালোকে ফাৰ্ষ্ট ছেমিষ্টাৰৰ তোমালোকে চি বি চি এছৰ যিটো চিলেবাছ যোনে যাৰ আছিলে তো তোমালোকে দেখিছা যে এই আমি এনেকৈ যদি এটা ভেক্টৰ থাকে আই কেপ ইউ এক্স প্লাছ জে কেপ ইউ ৱাই মাইনাছ কে কেপ ইনটু 1 আমি ইন শ্বৰ্ট কেনেকৈ লিখোঁ এনেকৈ চিম্পল ব্ৰেকেটৰ ভিতৰত কম্পনেণ্টকেইটা অনলি লিখোঁ এক্স কম্পনেণ্ট ৱাই কম্পনেণ্ট ইয়াতে কি কম্পনেণ্ট আছে জেড কম্পনেণ্ট মিনছ ইয়াত ইউ কম্পনেণ্ট বুলি ক'ব পাৰোঁ তো কি হ'ব ইউ এক্স ইউ ৱাই দেন মাইনাছ 1 তো ডেল এফ কিমান পালোঁ গ্ৰেডিয়েণ্ট অফ এফ কি পালোঁ ইউ এক্স ইউ ৱাই মাইনাছ 1 আৰু গ্ৰেডিয়েণ্ট অফ এফ ইজ এ ভেক্টৰ কোৱান্টিটিৰ কথাটো মনত ৰাখিব ঠিক আছে চ' এইখিনিলৈকে আই হোপ তোমালোকে বুজি পাইছা এতিয়া গ্ৰেডিয়েণ্ট অফ এফৰ ভেলুটো আমি পালোঁ ইউ এক্স ইউ ৱাই মাইনাছ 1 এতিয়া তোমালোকে মন কৰিবা আমি যিটো অৰিজিনেল ইকুৱেশ্যন লৈছিলোঁ ইকুৱেশ্যন নম্বৰ 1 ঠিক আছে তো ইকুৱেশ্যন নম্বৰ 1টো তোমালোকে মন কৰিবা ঠিক আছে তো ইকুৱেশ্যন নম্বৰ 1টো মন কৰিবা ইকুৱেশ্যন নম্বৰটো 1 কি আছিলে এ এক্স ৱাই ইউ তাৰপিছত কি আছিলে ইউ এক্স আছিলে প্লাছ বি এক্স ৱাই ইউ আছিলে ঠিক আছে ইউ ৱাই আছিলে মাইনাছ চি এক্স ৱাই ইউ আছিলে ইকুৱেল টু 0 আছিলে চ' ইয়াক আমি ইন ভেক্টৰ ফৰ্ম আমি কেনেদৰে লিখিব পাৰোঁ ইয়াকো আমি ভেক্টৰ ফৰ্মত লিখিব পাৰোঁ কেনেকৈ তোমালোকে মন কৰাচোন আমি এনেকৈ লিখিব পাৰোঁনে তো দিছ ইকুৱেশ্যন নম্বৰ 1 চ' ইকুৱেশ্যন নম্বৰ 1 this equation can be written equation 1 can be written in vector form as কেনেকৈ লিখিব পাৰোঁ তোমালোকে মন কৰাচোন আমি এতিয়া ইয়াত এক্স ৱাই ইউ এনেকৈ নিলিখোঁ জাষ্ট এ বি চি লিখিম ঠিক আছে তো বুজিবা যে এইটো আণ্ডাৰষ্টুড হৈ থাকিব যে এ ইজ এ ফাংচন অফ এক্স ৱাই ইউ এণ্ড বি ইজ এ ফাংচন অফ এক্স ৱাই ইউ এণ্ড চি ইজ অলছ' এ ফাংচন অফ এক্স ৱাই ইউ ঠিক আছে ইয়াক আমি কেনেকৈ লিখিব পাৰোঁ চোৱাচোন এ আই কেপ প্লাছ বি জে কেপ মাইনাছ প্লাছ চি কে কেপ এনেকৈ লিখি ডট প্ৰডাক্ট যদি লওঁ ইয়াত ডট প্ৰডাক্ট লওঁ লিখিব পাৰোঁনে এনেকৈ ইউ এক্স আই কেপ প্লাছ ইউ ৱাই জে কেপ মাইনাছ
1 k cap equal to 0 লিখিব পাৰোঁনে এই ইকুৱেশ্যনটোক আমি এই ইকুৱেশ্যনটোক ভেক্টৰ ফৰ্মত এনেকৈ লিখিব পাৰোঁনে সো ডেফিনেটলি পাৰোঁ চোৱাচোন কেনেকৈ পাৰোঁ কাৰণ ইহঁতৰ যদি আমি ডট প্ৰডাক্ট লওঁ এগেইন আমি ইকুৱেশ্যনটোৱে পামগৈ ঠিক আছে আই ডট আই কি হ'ব 1 হয় আমি জানো জে ডট জে কিমান হয় 1 হয় জানো কে ডট কে 1 হয় আমি জানো তো আমি যদি ফাইনেলি ইহঁতৰ ডট প্ৰডাক্ট লওঁ এই ডট লিখিছোঁ দেখিছা ডট প্ৰডাক্ট ল'লে এ ডট ইউ এক্স হ'ব তাৰপিছত বি ডট ইউ আই হ'ব মাইনাছ চি ইকুৱেল টু 0 হ'ব সো আল্টিমেটলি আমি এই ইকুৱেশ্যনটোৰ ডট প্ৰডাক্ট এই কুৱেশ্যন নম্বৰ 2টো যদি আমি ডট প্ৰডাক্ট লওঁ আমি কি পাম এই কুৱেশ্যনটোৱে পামগৈ ঠিক আছে এতিয়া তোমালোকে মন কৰা ডেল্টা এইটো কি হয় গ্ৰেডিয়েণ্ট অফ এফটো কি হয় ইউ এক্স এইটো চোৱাচোন ইউ এক্স আই কেপ ইউ আই জে কেপ মাইনাছ কে 1 কে কেপ 1 কে কেপ ইনটু 1 হয় সো আমি এই ভেলুটো কি ৰিপ্লেচ কৰিব পাৰোঁ দিছ ভেলু কেন বি ৰিপ্লেচ বাই গ্ৰেডিয়েণ্ট অফ এফ ঠিক আছে তো ইকুৱেশ্যন নম্বৰ 2ত চোৱা আমি এই ভেলুটো ডেট মিনছ ইউ এক্স আই কেপ প্লাছ ইউ আই জে কেপ মাইনাছ 1 কে কেপক আমি গ্ৰেড অফ এফ আই ডি আমি ৰিপ্লেচ কৰিব পাৰোঁ ধুনীয়াকৈ চাবা সো কিবা ডাউট থাকিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা ঠিক আছে সো from 2 we have কি পাম আমি চোৱা from 2 we have আমি কি পাম a I cap plus b j cap plus c k cap ঠিক আছে ডট আমি কি লিখিব পাৰোঁ ডট গ্ৰেড অফ f ইকুৱেল টু আমি 0 লিখিব পাৰোঁ এতিয়া তোমালোকে মন কৰা ইয়াৰ পৰা আমি ফাইনেলি কনক্লুজনটো দিবগৈ পাৰিম যে ফাৰ্ষ্ট অৰ্ডাৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনে জিমেট্ৰিকেলি কি মিন কৰে ঠিক আছে তো ফাৰ্ষ্ট অৰ্ডাৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো কি আছিলে তো ফাৰ্ষ্ট অৰ্ডাৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো ইনভলভ কি কৰি আছিলে এ বি চি কেইটা আছিলে ঠিক আছে ইউ এক্স ইউ ৱাই আৰু কি আছিলে ইউ এক্স ইউ ৱাই আৰু ইউ এক্স ইউ ৱাই আছিলে ঠিক আছে এতিয়া চোৱা তোমালোকে ইয়াতে চোৱা ডেল্টা এফ এ কি বুজায় গ্ৰেডিয়েণ্ট অফ এফ এ কি বুজায় তো নাবলা এফ এ কি বুজায় গ্ৰেডিয়েণ্ট অফ এফ এ কি হয় নৰ্মেল টু এ ছাৰ্ফেচ হয় এইটো যদি নৰ্মেল টু এ ছাৰ্ফেচ হয় ঠিক আছে গ্ৰেডিয়েণ্ট অফ এফ এ নৰ্মেল টু এ ছাৰ্ফেচ যদি বুজায় এতিয়া চোৱা ডট প্ৰডাক্ট কি হৈ আছে ডট প্ৰডাক্ট অফ আৰু গ্ৰেডিয়েণ্ট অফ এফ তোমালোকে জানাই এজ এ ভেক্টৰ কোৱান্টিটি আমি দেখা পাইছোঁ অলপ আগতে তো গ্ৰেডিয়েণ্ট অফ এফ এগেইন গ্ৰেডিয়েণ্ট অফ এফ ইজ এ ভেক্টৰ কোৱান্টিটি এণ্ড দিছ ইজ অলছ' এ ভেক্টৰ কোৱান্টিটি তো এ আই কেপ প্লাছ বি জে কেপ প্লাছ চি কে কেপ ইজ অলছ' এ ভেক্টৰ কোৱান্টিটি আৰু দুটা ভেক্টৰ কি হৈ আছে ডট প্ৰডাক্ট 0 হৈ আছে তেতিয়াহ'লে তোমালোকে কি কৰিব পাৰা যে যি ক'ব পাৰা কি যে তোমালোকে যে দিছ ভেক্টৰ that is grade of f and this vector are perpendicular ঠিক আছে this vector and this vector are perpendicular আৰু যেহেতু এই দুটা perpendicular vector হয় আৰু ই কি বুজাই আছে gradient of f এ কি বুজায় gradient of f represents কি বুজায় ই represent কি কৰে this represents normal to a surface normal to a surface ঠিক আছে আৰু এই ভেক্টৰটো কাৰ perpendicular এই normal ডালৰ perpendicular ঠিক আছে তো নৰ্মেল ডালৰ পাৰপেণ্ডিকুলাৰ সো ই কি বুজাব দিছ ভেক্টৰ উইল ৰিপ্ৰেজেণ্ট টেনজেণ্ট টু দ্য ছাৰ্ফেচ ডেট মিনছ টেনজেণ্ট টু দ্য সলিউশ্যন ছাৰ্ফেচ বুলি পেলাই আমি ক'ম ঠিক আছে সো এইটোৱে একচুৱেলি ইয়াৰ জামেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যন হয় সো এইখিনিকে আমি সংক্ষেপে কেনেকৈ লিখিব পাৰোঁ সেইখিনি তোমালোকে মন কৰিবা আৰু মই জিমেট্ৰিকেলি ডায়েগ্ৰামটো দি দিম তোমালোকক ধুনীয়াকৈ বুজি পাই যাবা ঠিক আছে সো এইখিনি কথা অকণমান ভালকৈ বুজি পাব লাগিব ঠিক আছে সো দিছ ক্লিয়াৰলি শ্ব'জ সো এইটোৱে ইয়াৰ সেইটো কাৰণে আমি লিখিব পাৰোঁ দিছ ক্লিয়াৰলি শ্ব'জ that the vector a b c সো এ বি চি সংক্ষেপে লিখিছোঁ কেনেকৈ এইটো চোৱা কনচাইজ ফৰ্মত অলপ হেৰি ফৰ্মত লিখিছোঁ আৰু ঠিক আছে তো এই ফৰ্মটো লিখিছোঁ এই ফৰ্মটোত যদি লিখোঁ মানে ইন শ্বৰ্ট এই এ আই কে প্লাছ বি জে কে প্লাছ চি কে কেপক আমি এটা সৰু নোটেশ্যনত এনেকৈ লিখিব পাৰোঁ চ' বুকত এনেকৈ দিয়া থাকে যে অপেন ব্ৰেকেট এনেকৈ লিখিব এ বি চি বুলি পেলাই লিখা থাকে ঠিক এইটোৱে বুজি এইটোৰ পৰা তোমালোকে বুজিব পাৰিবা যে ইয়াতে এক্স কম্পনেণ্ট ৱাই কম্পনেণ্ট আৰু জেড কম্পনেণ্ট কি দি আছে ইয়াতে এক্স কম্পনেণ্ট ৱাই কম্পনেণ্ট ইউ কম্পনেণ্ট বুলি ক'ম আমি ইয়াত কি দি আছে এ বি চি চ' এইটোৱে ভেক্টৰটো ডিনোট কৰিছে ঠিক আছে দিছ ক্লিয়াৰলি শ্ব'জ দেট দ্য ভেক্টৰ এ বি চি মাষ্ট বি এ টেনজেণ্ট ভেক্টৰ টু দ্য must be a tangent vector to the integral surface 2 ঠিক আছে যেটো ইন্টিগ্ৰেল সাৰফেস অলপ আগতে
সলিউশন সারফেস বা ইন্টিগ্রাল সারফেস পাইছিলো সেই ইন্টিগ্রাল সারফেসটো কি বুজাইছে যে দিস ভেক্টৰ টেনজেন্ট টু দ্য ইন্টিগ্রাল সারফেস বুজাইছে ঠিক আছে দ্যাট মিন্স এই ভেক্টৰটোৱে টেনজেন্ট টু দ্য ইন্টিগ্রাল সারফেস ৰিপ্ৰেজেন্ট কৰিছে ঠিক আছে সো এইখিনিকে ধুনীয়াকৈ তোমালোকে লিখি দিলেই হৈ গ'ল ঠিক আছে তো এইখিনি বস্তু লিখিব লাগিব তোমালোকে ধুনীয়াকৈ তো এইখিনিলৈকে মই মুচি দিছোঁ বাৰু তোমালোকে ধুনীয়াকৈ এই কথাখিনি ধুনীয়াকৈ বুজাই পেলাই লিখিব লাগিব এতিয়া চোৱা আৰু কেইটামান লাইন আছে মই লিখি দিওঁ তোমালোকে ধুনীয়াকৈ লিখি যাবা এণ্ড হেন্স it determines and hence it determines a direction field called the characteristic direction or the Monk's axis ঠিক আছে characteristic direction বুলি কোৱা হয় আৰু ইয়াক কি বুলি কোৱা হয় বা Monk's axis বুলি পেলাও কোৱা হয় ঠিক আছে সো তোমালোকে ফাৰ্স্ট অৰ্ডাৰ পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ জ্যামিতিক্যালি কি মিন কৰে বুলি ক'লে তোমালোকে ক'ব লাগিব যে it represents tangent vector to the integral surface বুলি পেলাই তোমালোকে ক'ব লাগিব ঠিক আছে সো এতিয়া এইখিনি কথাকে সো এনেকৈ ডাইৰেক্টলি যদি মাৰ্কস বেছি হয় দুটা গোটেইখিনি কথা এজ এ হোল তোমালোকে ধুনীয়াকৈ এক্সপ্লেইন কৰি দিব লাগিব যে তোমালোকে কি কৰিব লাগিব মই আকৌ এবাৰ কৈ দিছোঁ তোমালোকে ফাৰ্স্ট অৰ্ডাৰ যিকোনো এটা পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন তো মই কোৱাজিলিনিয়াৰটোকে কনচিডাৰেশ্যনটো লৈ ল'বা সো কোৱাজিলিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন এটা কনচিডাৰ কৰিবা ঠিক আছে মই ইয়াৰ এইখিনিলৈকে তোমালোকে লিখিব লাগিবই মই আৰু সংক্ষেপে কৈ দি আছোঁ কথাখিনি আৰু এবাৰ বুজাই দিছোঁ বস্তুখিনি যে কি কৰিব লাগিব তো তোমালোকক যদি কোৱা থাকে যে ৰাইট দ্য জ্যামিতিক্যাল ইন্টাৰপ্ৰিটেশ্যন ফৰ ফাৰ্স্ট অৰ্ডাৰ পাৰ্শিয়েল ডিফাৰেন্সিয়েল ইকুৱেশ্যন তোমালোকে 1 নম্বৰত কি কৰিব লাগিব মই ষ্টেপ ৱাইজ কৈ দিছোঁ বস্তুখিনি ষ্টেপ নম্বৰ 1ত তোমালোকে কি কৰিব লাগিব এটা কনচিডাৰেশ্যন এটা ল'ব লাগিব কোৱাজিলিনিয়াৰ ঠিক আছে কোৱাজিলিনিয়াৰ PDE এটা কনচিডাৰ কৰিব লাগিব তো তাৰ ফৰ্মটো মই অলৰেডি দি দিছোঁ AXY UX plus BXY UY minus CXY U equal to 0 consideration to ল'ব লাগিব সো 2 নম্বৰতে কি কৰিব লাগিব ইয়াৰ সলিউশন এটা কনসিডাৰেশন কৰি ল'ব লাগিব সলিউশনটো তো এটা জেনাৰেল সলিউশন হিচাপে ল'ব লাগিব UXY equal to U টাইপৰ সলিউশন এটা আৰু ইয়াক ইমপ্লিসিট ফৰ্মত কেনেকৈ লিখিব পাৰা f is a function of u f equal to UXY minus U তো ইয়াক ইকুৱেশ্যন নম্বৰ 2 দিব লাগিব ঠিক আছে তো এই দুটা কনসিডাৰেশন লোৱাৰ পিছত কি কৰিব লাগিব গ্ৰেডিয়েন্ট অফ f ৰ কনসেপ্ট আনিব লাগিব তো স্টেপ নম্বৰ 3 তো গ্ৰেডিয়েন্ট অফ f ৰ কনসেপ্টটো আনিব লাগিব গ্ৰেডিয়েন্ট অফ f টো ফাইন্ড আউট কৰিব ল'ব লাগিব তো এই ইকুৱেশ্যনটোৰ কাৰণে আৰু গ্ৰেড অফ f তোমালোকে কি পাবা তোমালোক মই দেখাইছোঁ অলৰেডি অলপ আগতে গ্ৰেড অফ f টো কি পাবা তোমালোকক দেখুৱাইছিলোঁ যে ux I cap তো uy j cap minus 1 k cap পাবা ঠিক আছে তো এতিয়া চোৱা তোমালোকে কি কৰিব লাগিব এই ইকুৱেশ্যন নম্বৰ যেটো 1 হয় স্টেপ নম্বৰ 4 কি কৰিব লাগিব এই ইকুৱেশ্যন নম্বৰ 1 টোক আমি ভেক্টৰ ফৰ্মত লিখিম তো ভেক্টৰ ফৰ্মত কেনেকৈ লিখিব পাৰো মই দেখাইছোঁ a b c ডট কি হ'ব এই ইকুৱেশ্যনটো কি হ'ব ux uy minus 1 equal to 0 পাম এতিয়া তোমালোকে ইয়াৰ পৰা তোমালোকে কি ধৰিব পাৰিবা যে ইয়াৰ পৰা তোমালোকে ক্লিয়াৰলি দেখা পাইছা দিস ইজ নাথিং বাট গ্ৰেড অফ f ঠিক আছে সো গ্ৰেড অফ f এতিয়া চোৱা তোমালোকে দুটা ভেক্টৰৰ ডট প্ৰডাক্ট কি পালা ইকুৱেল টু 0 পালা তো 0 পোৱাৰ লগে লগে তোমালোকে গম পাবা যে ভেক্টৰ দুটা কি হয় পাৰপেন্ডিকুলাৰ হয় since dot product of these two vectors are equal to 0 so these two vectors are perpendicular এতিয়া চোৱা তোমালোকে গ্ৰেড অফ f তোমালোকে জানে so grade of f কি হয় so grade of f is represents মই initially starting out is grade of f represents normal to a surface তো normal to a surface যদি represent কৰে এই abc কি represent কৰিব abc represents কি represent কৰিব তো abc represents কি represent কৰিব ই tangent to a surface represent কৰিব so তো as a whole তোমালোকে in conclusion তোমালোকে লিখিব পৰা লাগিব যে this partial differential equation represents normal to a surface and কি represent কৰিব normal to a surface represent কৰিব আৰু লগতে at the same time এই abc গিটা এই দুটা ভেক্টৰ লগ লাগি এটো যেহেতু হৈছে ঠিক আছে এই ইকুৱেশ্যনটো হৈছে that means ইকুৱেশ্যন নম্বৰ 1 টো বনিছে গতিকে it represent normal to a surface and কি হয় tangent to
দ্য ইণ্টিগ্ৰেল ছাৰ্ফেচ বুলি পেলাই তোমালোকে ধুনীয়াকৈ এজ এ হোল তোমালোকে লিখিব লাগিব কনক্লুজন ঠিক আছে চ' ইয়াৰ মই জিমেট্ৰিকেল যিটো ডায়েগ্ৰাম হয় সেই ডায়েগ্ৰামটো দি দিছোঁ তো তোমালোকে ধুনীয়াকৈ ড্ৰ কৰি দিব পাৰিবা ঠিক আছে ড্ৰ কৰি ল'বা তোমালোকে ধুনীয়াকৈ চ' আৰু ইয়াক কেৰেক্টাৰিষ্টিক ডিৰেকশ্যন বুলিও কোৱা হয় তো ইট ৰিপ্ৰেজেণ্টছ কোৱা আছে যে কেৰেক্টাৰিষ্টিক ডিৰেকশ্যন বুলিও কোৱা কেৰেক্টাৰিষ্টিক ডিৰেকশ্যন আমং এক্সিছ বুলিও কোৱা হয় চ' তো এনেকৈ এটা লৈ ল'বা এনেকৈ তোমালোকে ডায়েগ্ৰামটো ড্ৰ কৰিবা মানে বুকত আছেই অলৰেডি খালি মই জাষ্ট বস্তু কনচেপ্টটো ক্লিয়াৰ কৰি দিব ট্ৰাই কৰিছোঁ আৰু ঠিক আছে চ' দিছ ইজ এ বি চি কাৰণ এ বি চিটোৱে কি ৰিপ্ৰেজেণ্ট কৰে এ বি চি ভেক্টৰ ৰিপ্ৰেজেণ্ট কি দ্য টেনজেণ্ট টু দ্য ছাৰ্ফেচ ইণ্টিগ্ৰেল ছাৰ্ফেচ ঠিক আছে আৰু গ্ৰেডিয়েণ্ট অফ এফটোতো গম পাইছে গ্ৰেডিয়েণ্ট অফ এফ ৰিপ্ৰেজেণ্ট দ্য নৰ্মেল টু দ্য ছাৰ্ফেচ দিছ ইজ নাথিং বাট ইউ এক্স ইউ ৱাই মাইনাছ 1 চ' এজ এ হ'ল এই দুটা কম্বিনেশ্যন হৈ পেলাই ডেট মিনছ এই দুটা কম্বাইন কৰি পেলাই আমি কি পাইছোঁ এ ইউ এক্স প্লাছ বি ইউ ৱাই ঠিক আছে বি ইউ ৱাই মাইনাছ চি ইকুৱেল টু 0 পাইছোঁ চ' এই দুটা ডট প্ৰডাক্ট লৈ এই দুটা ভেক্টৰ ডট প্ৰডাক্ট লৈ যিহেতু আমি কি পাইছোঁ যে এই দুটা ভেক্টৰ ডট প্ৰডাক্ট লৈ আমি এই পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো পাইছোঁ কোৱাজিলিনিয়াৰ এ ইউ এক্স প্লাছ বি ইউ ৱাই মাইনাছ চি ইকুৱেল টু 0 গতিকে ইট ৰিপ্ৰেজেণ্টছ হোৱাট দিছ এ বি চি ভেক্টৰ ৰিপ্ৰেজেণ্ট tangent to the integral surface that means tangent to the solution surface of this partial differential equation and this vector ux uy minus 1 that is the gradient of f represents the key represent koribo it represents the normal to the solution surface that is the integral surface of the given partial differential equation that is the quasi-linear partial differential equation a ux plus b uy minus c equal to 0 so আজি এই আমি ফাৰ্ষ্ট অৰ্ডাৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ জিমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যনটো কি হয় আমি লাৰ্ণ কৰি ল'লোঁ ভালকৈ আৰু যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা চ' এই কনচেপ্টটো এটা বহুত ভাল কনচেপ্ট এটা হয় তোমালোকে ধুনীয়াকৈ আইডিয়া কৰিব পাৰিবা ভিডিঅ'টো থ্ৰু আউট চাবা ধুনীয়াকৈ ফাৰ্ষ্ট টু লাভ স্ক্ৰিপ্ট নকৰাকৈ তেতিয়া তোমালোকে ধুনীয়াকৈ বুজি পাবা আৰু কিবা যদি ডাউট থাকে ইন কেছ তেনেহ'লে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা ঠিক আছে চ' ডেটছ অল এবাউট টুডে চ' নেক্সট ভিডিঅ'টোত আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ কাৰণে আমি কিছুমান সলিউশ্যনছ আছে ডিফাৰেণ্ট সলিউশ্যন আমি কেনেদৰে ফাইণ্ড আউট কৰোঁ ডেট ইজ মই ক'ব বিচাৰিছোঁ যে এটা টপিক আছে মই টপিকটো কৈ দিওঁ যে মেথড অফ কেৰেক্টাৰিষ্টিক এণ্ড জেনেৰেল সলিউশ্যনছ আমি কেনেদৰে আমি ফাইণ্ড আউট কৰোঁ এটা যদি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন দিয়া থাকে তো কেৰেক্টাৰিষ্টিক সলিউশ্যনটো আমি কেনেদৰে ফাইণ্ড আউট কৰোঁ তো সেই সম্পৰ্কে আমি নেক্সট ভিডিঅ'টোত আলোচনা কৰিম চ' ডেটছ অল এবাউট ফৰ টুডে চ' থেংক ইউ ফৰ ভিজিটিং মাই চেনেল আৰু যোনে নতুনকৈ চাই আছা তেওঁলোকৰ এটা ৰিকুৱেষ্ট থাকিল তেওঁলোকে চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লোৱা আৰু তোমালোকে চেনেলটো যিমান পাৰা শ্বেয়াৰ কৰিবা লগৰ বন্ধু বান্ধৱীক যাতে তোমালোকৰ লগতে অন্য ষ্টুডেণ্টবোৰেও হায়াৰ মেথমেটিক্সৰ টপিকবোৰ পঢ়াত সহায় হয় চ' থেংক ইউ